আৰু এইখন এইখন ৰিমটৰে গৈ আছে, ৰিমট কণ্ট্ৰল। এইখন জেচেবি, এইখনো ৰিমট কণ্ট্ৰল হয়। ৱাও, ট্ৰেইন আহি আছে এইখন। অঁ, খুন্দা লাগি যাব চাগে এতিয়া। ৱাও, কি ধুনীয়া লাগিছে ট্ৰেইনখন, ইমান ধুনীয়াকৈ গৈ আছে। ৱাও, ব্ৰিজ ট্ৰেইন লাইনত। ৱাও, ব্ৰিজ। ৱাও, হাও হাও, কি হ'ল কি হ'ল, আও ৱাও, ট্ৰেইনখন পৰি গ'ল। জেচিবিখনে পেলাই দিলে ট্ৰেইনখন। ৱাও, এই জেচিবিখন পাগল হৈ গ'ল, জেচিবিখন পাগল হৈ গৈছে। ৱাও, এইটো এইটো ৰিম'ট কণ্ট্ৰল, চোৱা কি ধুনীয়া লাগিছে। ৱাও, মনষ্টাৰ কাৰ, অঁ মনষ্টাৰ বাইক এখন। ৱাও, এইটো ৰিম'ট কণ্ট্ৰল, এনেকৈ কি ধুনীয়াকৈ কণ্ট্ৰল হৈ আছে। ৱাও, ট্ৰেইনখন খুন্দা মাৰিব চাগে, অ' মাৰি দিলে। ৰ ৰ ৰ ৰ ৰ ৰ ৰ ৰ, এনেকৈ নহয় এনেকৈ নহয় এনেকৈ নহয়, ৰ ৰ ৰ, চব ভাঙি ছিঙি দিলে হয়নে। অঁ, এনেকৈ নহয়, ৰ ৰ, এইফালে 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 এইফালে, অঁ এই চব ভাঙি দিলে, প্লেনখনো ভাঙি দিলে। এতিয়া আৰু চব ভাঙিব কিজানি। এতিয়া চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়া, ছাবস্ক্ৰাইব কৰা চেনেলটো। এই ক'ত যা ক'ত যা, এইফালে এইফালে এইফালে, অহ পৰি গ'ল পৰি গ'ল। ৱাও, এইখন উৰি গ'ল এতিয়া হেলিকপ্টাৰ এইখন। ৱাও, আৰু আছে ইয়াতে জংঘলত, অঁ এখন দুখন উঠি দিলোঁ, এতিয়া গৈ আছে এইখন। ৱাও, এইটো শহাপহু, তো শহাপহুটো গৈ আছে এতিয়া। এইখন ট্ৰেক্টৰ ইয়াতে, অঁ ইয়াতে থাকা। অ' এইটোচোন বাঘ, বাঘৰো পাখি আছে, আজিয়ে গম পালোঁ বাঘৰ পাখি থকা বুলি। অঁ এইফালে এইফালে এইফালে, অঁ ইয়াতে থাক। এইটো কি, এইটো কি, এইটো অ' এইটো ডেন্সিং তো হয়। ৱাও, এই ডেন্স কৰিব এতিয়া। ৱাও, কি ধুনীয়া লাগিছে ন। তো ছাবস্ক্ৰাইব কৰি দিয়া চেনেলটো মোৰ। তাৰপিছত এইটো, অঁ এইটো বেংক, বেংক মানে এইটো ভেকুলী। অঁ ভেকুলী গৈ যাব এতিয়া। অঁ কিবা এটা খাই আছে ভেকুলীটোৱে। অঁ ইয়াতে থাকা তুমি। তাৰপিছত এইটো হ'ল এইখন কেৰেং বাম্পাৰ, এইটো ৰাস্তা। ৱাও, এই দুখনচোন বাইক, এখন ছুপাৰ বাইক, ছুপাৰ এখন পৰিব পৰিব পৰিব, এক্সিডেণ্ট হৈ যাব এতিয়া। এইখন এই খুন্দা দিব চাগে। ৱাও, দিলে দুটা পৰি গ'ল। অঁ আৰু উঠি আহিলোঁ এটা। এতিয়া এইখন ডাম্পাৰ গৈ আছে, অহ ডাম্পাৰখনে পৰি গ'ল।